যোনটো শনি মন্দিরের ওসর যোনটো নাকাটো মারি আছিলে পুলিশে, তো মানে তাতে মোক রখাইছিলে। এনে নর্মালি মানে তাতে আমাক নর্মালি ডেলিভারি এজেন্টবিলাক যাবই দিয়ে বাইরে, মানে মানে সেফাল দিয়ে পার হয়ে যাব দিয়ে। তো মও তো ভাবিছিল নর্মালি তুমি কইসা বলে, কিন্তু এটা সিরিয়াস ইস্যু চলি আছে, অলরেডি রাইজিং ডে আহি আছে বলে কইসা আলফার হের কারণে। তো সেইটো কারণে মানে অকমান তাতে নাকাটো অল্প বেশিকে লগাইছিল এবং মাতিলে মই মানে ভালকে গুরুত্ব নিদিলো প্রথমবার। তো নেক্সট টাইম যেন মানে আহি হয় অকমান প্রহারটো মোৰ ওপৰ বেশিকে করলে প্রথমবার, কিন্তু মানে পিছত গৈ ভালকে বুঝি পাইছো যে কেসটো অলপমান বেলেগ আৰু, যে অলরেডি রাইজিং ডে কারণে কিবা বেলেগ সিচুয়েশনতে আছে পুলিশ মানে সেই আর। আপনি পলাবলৈ চেষ্টা কৰিছিল নেকি? পলাবলৈ তো মই চেষ্টা কৰা মানে পলাবলৈ কি আৰু, এনে আমাৰ নোয়েন্টি থাকিলে আমি পিছিয়ে যাওঁ ন, এনেকৈ আৰু নর্মেলি আমি ওলাই গৈছিলোঁ আৰু সেইটোৱে। নাই বর্তমান তেনে ধরনের তো একো নাই, বর্তমান মই তেনেকৈ একো ভাবা নাই করিম বলে। আপনা কইছে নেকি গুছর রুজু করার কথা তেনকা ধরনের কিবা কইছে নেকি? নাই অলরেডি মই গম পাওয়া মতে তো অ্যাকশন তো লওয়া গৈছে তেওঁৰ ওপৰত, মই গম পাওয়া মতে যেহেতু তেওঁক ধরক সাসপেন্ড করা গৈছে বলে শুনা পাইছো মই। বাকি মোর তেনেকুৱা একো তেওঁৰ ওপৰত একো হেৰি কৰা বলে ভাবা নাই। ধরক সাড়ে ছয়টার সাতটা মানের ভিতর হয়েছিল, এটা তো সাড়ে এগারোটা বাজি গেল, পাঁচ ঘন্টা ধরে আপনার বহুয়া রাখলে থানায়। মানে এটা ধরক কথাটা এই যেহেতু অলরেডি আন্ডার প্রেসারত আছে, যাবার যে 15 আগস্ট কিবা বোম হের করা বলে কেছিল, আর এবার মই নর্মেলি তেনে আসল পার হয়ে যাব না, মোক রখিব গেছিল, মোক রখিব লাগিছিল। তালাচী বাৰু লোৱা যাব, কাৰণ অলৰেডি মই সাসপেক্ট টাইপৰে ট্ৰিট হোৱা হৈছিল। মই মোৰ এইটো ভুল স্বীকাৰ কৰিছো যে মোক ৰখাইছিলে, মই নৰখিলো কথাটো সেইটো। আপুনি শুনি ৰখা নাছিল নে আপুনি শুনাৰ পিছত আচলতে আপুনি গুচি গৈছিল? নাই প্ৰথমবাৰ মই শুনিছিলো, কিন্তু মই ভাবিছিলো চাগে নৰ্মেলি কিবা কৈছে, কাৰণ নৰ্মেলি তেনেকৈ আমাক কয়ে মানে। তাৰপিছতো হলেও একো নাই দে, যা ডেলিভাৰী জন ইয়াতে, নহলে একপাক ঘূৰি আহিব লগা হয় আমাৰ মানে তেনেকুৱা। তো আমাক বেছিকেলি আমাক যাব নাই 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 এইটো মিছা হয়, আমাক মোৰ থানাৰ ভিতৰত মোক একো কোনো একো প্ৰহাৰ কৰা নাই। যেটো হয়েছে সব বাইরেটে হয়েছে, অলরেডি আপনাদের ভিডিওটো দেখিছে, ভিডিওটো যে দেখা গেছে আপনার উপর আক্রমণ করেছিল, আপনি এই আরক্ষী বিষয়াজনের বিরুদ্ধে গোচর রুজু করার কথা কিবা চিন্তা করেছে নাকি? নাই বর্তমান তেনেকুৱা একো মই চিন্তা করা নাই, একো ভাবা নাই। আপনি পড়ি আছে কটন বিশ্ববিদ্যালয়ত এতিয়া? মই হয় মোৰ টার্মটো বর্তমান কমপ্লিট হয়েছে, বাট মোৰ এক্সাম আছে দুটামান দিবলৈ। তেনেকুৱা হয় আপনার ঘর? ঘর ঘর মোৰ তেজপুৰ। মোৰ বেছি সময় হোৱা নাই আপোনাৰ, ধৰক ডেৰ মাহ মানে, ধৰক ডেৰ মাহমান ধৰি কৰি আছো। এতিয়া কিবা শাৰীৰিক অসুস্থতা কিবা প্ৰহাৰ কৰা আমি দেখা পাইছো, যিহেতু প্ৰচণ্ড চৰ খুদাইছে আপোনাক, ডিঙিত টেটু চেপি ধৰিছে, গতিকে কিবা আপোনাৰ কিবা এতিয়া কিবা ইঞ্জুৰি মেডিকেল যিহেতু কৰা হ'ল আপোনাৰ? মেডিকেল মানে পেলে একো নাই, এইটো নৰ্মেল ডে, এইটো অন দ্য স্পট যেতিয়া হৈছিলে তেতিয়া মানে অকণমান ইয়াতে ধৰক চুৱেলিং হৈছিলে, এতিয়া ধৰক অলপ ঠিক হৈছে সেইটোৱে আৰু। কি ঘৰত আপোনাৰ কোন কোন আছে এতিয়া? ঘৰত মোৰ মা আছে আৰু ভণ্টি। কটন বিশ্ববিদ্যালয়ত অধ্যয়ন কৰি থকাৰ লগতে সমান্তৰালভাৱে আপুনি অৰ্জনৰ উপাৰ্জনৰ পথ বাছি লৈছিলে, ডেলিভাৰী বয় হিচাপে আপুনি কাম কৰি আছিলে, পঢ়ি থকা দিনতে আপুনি কৰি আছে পঢ়ি থকা দিনৰ পৰা? আচলতে সেইটো ভবা নাছিলো, কিন্তু মানে ধৰক মই মানে মোৰ পৰিস্থিতিয়ে কৈছে আৰু মই কৰিছো তেনেকুৱা। ধৰক আৰক্ষীৰ ফালৰ পৰা আপোনাৰ ওপৰত যিটো এই ঘটনা সংঘটিত হ'ল, এই ঘটনাটোক আপুনি অন্যায় কৰা অন্যায় বুলি ভাবে নে নাভাবে? প্ৰথম অৱস্থাত যদি মই নিজৰ ক্ষেত্ৰত কওঁ দেন মই ভাবিছিলোঁ, কিন্তু পিছত যেতিয়া মই গোটেই কথাটো গম পালোঁ যে ধৰক অলৰেডি আণ্ডাৰ প্ৰেছাৰত আছে চব, আৰু ধৰক ৰাইজিং ডে আহি আছে বুলি মই যিহেতু কৈছোঁ আপোনালোকক, তো আৰু লগতে তেওঁৰ ওপৰত মই একো পাৰ্চনেল তেনেকুৱাকৈ হেৰি নাই, কিন্তু হয় সেইটো এটা মোমেণ্টত হৈ গ'ল মোৰ মতে, কিন্তু তেনেকৈ হ'ব নালাগে আৰু নৰ্মেলি, কাৰণ আমিও যিহেতু ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈকে ধৰক সেইটো নিজৰ কামতে থাকোঁ, তেওঁলোকেও যেতিয়া কামটো কৰে তো চবৰ কথাটো বুজি পাব লাগে আৰু। আৰু মই অকল জাষ্ট 92 পাৰ কৰিছিলোঁ। ইতিমধ্যে আৰক্ষী বিষয়াগৰাকীক নিলম্বন কৰিছে, গতিকে আপুনি ভাবে নেকি যে আৰক্ষী বিষয়াগৰাকীৰ ওপৰত এই যি কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰক্ষী অঞ্চলক প্ৰধানগৰাকীয়ে, এয়া কৰিব লাগে নে নালাগে? এতিয়া সেইটো কথাত ক'বলৈ গ'লে মানে তেওঁতো লগৰ লগত ইমিডিয়েট ধৰক সেইটো কৰা গৈছে, কিন্তু যিহেতু অলরেডি তেও বস্তুটা পালে যেতিয়া এটো আর এক্সট্রা কে কো মই নাভাবো যে আর কিবা তে যোগ্য বলি ভাবে না আপনি যোগ্য, তেও যেটু কাম কৰিছে হেতু কারণে তো তেও বাৰু অলপ হলো এটো হৈছে বাৰু, এটো তেও হৈছে বাৰু যেটো অলরেডি হৈ গল, কিন্তু আৰু
মই তেনেকা ভাবা নাই যে তেওঁ আৰু যে কিবা আৰু ফেস কৰিব লাগে। ধৰক বাহিৰত ফাঁচী বজাৰত যেতিয়া আপোনাক প্ৰহাৰ কৰিছিল তেতিয়া দেখা পাইছো গৰমা গৰমী হৈছিল, তেওঁ আৰু ধমকিও দিছিল আপোনাক। থানাৰ ভিতৰত যেতিয়া আহিছে আপোনালোক দুটা লগ লাগি আছে, দুটা সন্মুখামুখিও হৈছিলে, ভিতৰতো কিবা তেনেকুৱা দাবী ধমকি কিবা তেনেকুৱা কিবা কৰিছিল? ভিতৰত দাবী ধমকি এতিয়া ধৰক মই ঘপকে কিবা এটা কেছ হৈছে, ধৰক নৰ্মেল ইণ্টাৰগেশ্যন আৰু যে কি হৈছিল, কিয় পাৰ হ'লো, তেনেকুৱা ধৰক কথা আৰু, আৰু কোৱাৰ পিছতো কিয় নুশুনিলো ধৰক, বা নহ'লে আৰু তাৰপিছত যে এনেকুৱা থানাত থকাৰ সময়ছোৱাতে, যেতিয়া থানাত আছিলে সেই সময়ছোৱাতে তেওঁক ছাছপেণ্ড কৰা হ'ল, তেওঁ সেই সময়ত আকৌ তেওঁৰ কিবা প্ৰতিক্ৰিয়া আছিল নেকি আপোনাৰ প্ৰতি? আপুনি থাকোঁতে আপোনাক মাতবোল কৰা নাই তাৰ? যেতিয়া মানে ধৰক সেইটো নিউজটো আহিছে, ধৰক ময়ো গম পাইছোঁ, তেওঁ গম পাইছে, ছেম সময়তে গম পাইছোঁ, তাৰপিছত তেওঁ ধৰক একো তেনেকুৱা প্ৰেচাৰাইজ বা নহ'লে মোৰ একো হেৰি কৰা নাই, কিন্তু নৰ্মেল প্ৰচিজিয়াৰ ধৰক মই ঘপককৈ তেওঁলোকে এতিয়া কিবা হ'ল বুলি এৰিব নোৱাৰে, বা নহ'লে কিবা কি হৈছে সেইটো এটলিষ্ট সেইটো বস্তুটো ওলাব লাগিব তেনেকুৱা। আৰক্ষীক এটা ফ্ৰেণ্ডশ্বিপ ব্যৱহাৰ কৰিবলৈ দিয়া হয় পাব্লিকৰ লগত, কিন্তু এই ঘটনাটোৱে বাৰু আমি ক'ব পাৰোঁ জানো ফ্ৰেণ্ডশ্বিপ প্ৰকৃত হৈছিল জানো, মানে হয় জানো জনসাধাৰণৰ লগত আৰক্ষী সফল হৈছে নে এটা বন্ধুত্বপূৰ্ণ ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত, যিহেতু তোমাৰ ঘটনাটো বহু কথাই ক'লে এতিয়া? মানে নৰ্মেলি এতিয়া ধৰক আমি অন দ্য স্পট যেতিয়া সেই যেতিয়া ঘটনাটো হ'ল সেইটো সময়ত চাগে তেওঁ অকণমান থাকিব লাগিছিলে মেইনলি ফ্ৰেণ্ডলি, হয়, কাৰণ মানে ইমানো এগ্ৰেছিভ হোৱাটো একো হেৰি নপৰে সেইটোৱে। তেওঁলোকক মই ধন্যবাদে জনাইছোঁ, কাৰণ মানে ধন্যবাদ জনাইছোঁ তেওঁলোকক সকলোকে যোনখিনিয়ে মোৰ লগত বৰ্তমান এতিয়ালৈকে খাৰা হৈ আছিলে আৰু এতিয়াও আছে, ধৰক সিহঁতৰ কাৰণে অশেষ ধন্যবাদ, কাৰণ ভবা নাছিলোঁ ধৰক তথাপিও আহিছে ধৰক।